নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ আসাম ফৰেষ্ট বেটেলিয়ন এক্সাইজ জেল ৱাৰ্ডাৰ যি পৰীক্ষা হ'বলগীয়া আছে তাৰ ওপৰত ভিত্তি কৰি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ। প্ৰশ্নকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণ চাব, আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো আপডেট পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন, গণতন্ত্ৰ শব্দটো কি ভাষাৰ পৰা অহা? অপশ্যনসমূহ, অপশ্যন ক লেটিন ভাষা, খ গ্ৰীক, গ ফৰাচী, ঘ ইংৰাজী। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ গ্ৰীক ভাষাৰ পৰা গণতন্ত্ৰ শব্দটো আহিছে। নেক্সট প্ৰশ্ন, গণতন্ত্ৰৰ বিখ্যাত সূত্ৰটো কোনে দিছিল? অপশ্যন ক উইলছন, খ এৰিষ্টটল, গ প্লেটো, ঘ আব্ৰাহাম লিংকন। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ঘ আব্ৰাহাম লিংকনে গণতন্ত্ৰৰ সূত্ৰটো দিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, সাৰ্বজনীন শব্দটোৱে কি বুজায়? অপশ্যন ক কেইজনমান ব্যক্তি, খ বহুতো ব্যক্তি, গ জাতি বৰ্ণ নিৰ্বিশেষে সকলো ব্যক্তি, ঘ একে জাতিৰ ব্যক্তি। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ জাতি বৰ্ণ নিৰ্বিশেষে সকলো ব্যক্তিক বুজায়। ইয়াৰ পিছৰ প্ৰশ্ন, 4 নম্বৰ প্ৰাপ্তবয়স্ক শব্দটোৱে কি বুজায়? অপশ্যন ক 20 বছৰৰ বা তাৰ ওপৰৰ, খ 21 বছৰ বা তাৰ ওপৰৰ, গ 18 বছৰ বা তাৰ ওপৰৰ, ঘ 24 বছৰ বা তাৰ ওপৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ 18 বছৰ বা তাৰ ওপৰৰ বুজায়। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতত কেইবছৰৰ মূৰে মূৰে সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হয়? অপশ্যন ক 3 বছৰৰ মূৰে মূৰে, খ 4 বছৰ, গ 5 বছৰ, ঘ 6 বছৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ 5 বছৰৰ মূৰে মূৰে আৰম্ভ হয়। ইয়াৰ পিছৰ প্ৰশ্ন, গণতন্ত্ৰত সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী কোন? অপশ্যন ক সংসদ, খ ৰাষ্ট্ৰপতি, গ জনগণ, ঘ উচ্চতম ন্যায়ালয়। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ গ জনগণ হৈছে গণতন্ত্ৰত সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী। ইয়াৰ পিছৰ প্ৰশ্ন, কোন দেশৰ বিৰোধী দলক হিয়েৰ মেজিষ্টাইজ অপজিচন বুলি কোৱা হয়? অপশ্যন ক ফ্ৰান্স, খ ইংলেণ্ড, অপশ্যন গ আমেৰিকা, ঘ জাপান। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ ইংলেণ্ডৰ বিৰোধী দলক হিয়েৰ মেজিষ্টাইজ অপজিচন বুলি কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, কোন দেশত শক্তিশালী বিৰোধী দল আছে? অপশ্যন ক ভাৰতবৰ্ষ, অপশ্যন খ ফ্ৰান্স, অপশ্যন গ ইংলেণ্ড, অপশ্যন ঘ বাংলাদেশ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ গ ইংলেণ্ডত শক্তিশালী বিৰোধী দল আছে। ইয়াৰ পিছৰ প্ৰশ্ন, কোনখন সংবিধান অলিখিত? অপশ্যন ক আমেৰিকাৰ সংবিধান, খ ভাৰতৰ সংবিধান, অপশ্যন গ ইংলেণ্ডৰ সংবিধান, ঘ কানাডাৰ সংবিধান। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ ইংলেণ্ডৰ সংবিধানখন অলিখিত। নেক্সট প্ৰশ্ন, কোনখন দেশৰ সংবিধান কঠিন? অপশ্যন ক ইংলেণ্ডৰ সংবিধান, খ ভাৰতৰ, অপশ্যন গ আমেৰিকাৰ, অপশ্যন ঘ অষ্ট্ৰেলিয়াৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন গ আমেৰিকাৰ সংবিধানখন আটাইতকৈ কঠিন। ইয়াৰ পিছৰ প্ৰশ্ন, 11 নম্বৰ, কনষ্টিটিউচন শব্দটো কোন ভাষাৰ পৰা আহিছে? অপশ্যন ক গ্ৰীক, অপশ্যন খ লেটিন, অপশ্যন গ ফ্ৰান্স, অপশ্যন ঘ জাৰ্মান। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ লেটিন ভাষাৰ পৰা কনষ্টিটিউচন শব্দটো আহিছে। ইয়াৰ পিছৰ প্ৰশ্ন, 13 নম্বৰ, কোন দেশৰ সংবিধান শিথিল? অপশ্যন ক ভাৰতৰ সংবিধান, খ ইংলেণ্ডৰ, অপশ্যন গ আমেৰিকাৰ, অপশ্যন ঘ অষ্ট্ৰেলিয়াৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ ইংলেণ্ডৰ সংবিধানখন শিথিল। নেক্সট প্ৰশ্ন, ভাৰতৰ সংবিধান কেতিয়া গৃহীত হৈছিল? অপশ্যন ক 1950 চনৰ 26 জানুৱাৰী, অপশ্যন খ 1952 চনৰ 1 জানুৱাৰী, গ 1949 চনৰ 26 নৱেম্বৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ 1949 চনৰ 26 নৱেম্বৰত ভাৰতীয় সংবিধান গৃহীত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰস্তাৱনা কিমানতম সংশোধনীৰে সংশোধন কৰা হৈছিল? অপশ্যন ক 42তম, অপশ্যন খ 48তম, অপশ্যন গ 50তম, অপশ্যন ঘ 44তম। ইয়াৰ শুদ্ধ উত্তৰ 42তম সংশোধনীৰে প্ৰস্তাৱনা সংশোধন কৰা হৈছিল। নেক্সট প্ৰশ্ন, সাৰ্বভৌম শব্দৰ অৰ্থ কি? অপশ্যন ক সৰ্বোচ্চ ক্ষমতা, খ নিম্নতম ক্ষমতা, অপশ্যন গ দুৰ্বল ক্ষমতা, অপশ্যন ঘ অত্যাচাৰী ক্ষমতা। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক সৰ্বোচ্চ ক্ষমতাই সাৰ্বভৌম শব্দৰ অৰ্থ। নেক্সট প্ৰশ্ন, সমাজবাদী শব্দটোৱে কি ক্ষেত্ৰত ক্ষমতা বুজায়? অপশ্যন ক ৰাজনৈতিক, অৰ্থনৈতিক, গ সাংস্কৃতিক, ঘ সামাজিক। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ অৰ্থনৈতিক, সমাজবাদী শব্দটোৱে অৰ্থনৈতিক ক্ষেত্ৰত ক্ষমতা বুজায়। ইয়াৰ পিছৰ প্ৰশ্ন, গণতান্ত্ৰিক শব্দৰ অৰ্থ কি? অপশ্যন ক এজনৰ চৰকাৰ, খ
জনৰ চৰকাৰ, গ বহুতৰ চৰকাৰ, গ সকলো চৰকাৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ঘ সকলোৰে চৰকাৰ বুজায়। নেক্সট প্ৰশ্ন, গণৰাজ্যৰ অৰ্থ কি? অপশ্যন ক উত্তৰাধিকাৰীৰ মুৰব্বী, খ মনোনীত মুৰব্বী, গ নিৰ্বাচিত মুৰব্বী, ঘ স্ব ইচ্ছাই হোৱা মুৰব্বী। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ গ নিৰ্বাচিত মুৰব্বী বুজায়। নেক্সট প্ৰশ্ন, সংবিধান সভাৰ সভাপতি কোন আছিল? অপশ্যন ক মহাত্মা গান্ধী, অপশ্যন খ জৱাহৰলাল নেহৰু, গ বি আৰ আম্বেদকাৰ, ঘ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ঘ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিল সংবিধান সভাৰ সভাপতি। ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিল। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ ধন্যবাদ।